বিজেপি বিরোধিতার নামত ভয়ঙ্কর উচতনি বদরুদ্দিন আজমলৰ। রাম মন্দির নির্মাণ করা বিজেপিয়ে ধর্ষণ করিব মুসলিম মহিলাক। শিলচৰৰ দলীয় সভাত আজমল এক্সপোজ। শিলচৰৰ ৰাজীৱ ভৱনত AIUDFৰ কৰ্মী সভাত বদৰুদ্দিন আজমলে দিলে সাম্প্ৰদায়িকভাৱে উচতনিমূলক এই মন্তব্য। ৰাম মন্দিৰ আৰু ট্ৰিপল তালাকৰ প্ৰসংগ উত্থাপনেৰে উচতনিমূলক উত্তাত ভাষণ আজমলৰ। ধৰ্মীয়ভাৱে মেৰুকৰণ ৰাজনীতিৰ ভয়ংকৰ দিশে অসম। এইবাৰৰ কাছাৰ ভ্ৰমণৰ আৰম্ভণিৰে পৰা কেনা লাগিছিল সাংসদ বদৰুদ্দিন আজমলৰ। দিনত পাকিস্তান জিন্দাবাদ বিতৰ্ক, সন্ধিয়ালৈ বিজেপি ধৰ্ষণকাৰী বিতৰ্ক। পৰিণতিত কাছাৰ বিজেপিয়ে উলিয়ালে প্ৰতিবাদী সমদল। ক্ষমা খোজক আজমলে, অন্যথা নিষিদ্ধ হ'ব কাছাৰত। নিঃশর্ত ক্ষমা চাইতে হবে ভারতবাসীর কাছে, নিঃশর্ত ক্ষমা চাইতে হবে আসামবাসীর কাছে, এবং শুধু তাই নয়, তাকে হাঁটু গেড়ে বসে এই পুণ্যভূমি ভারত ভূমিকে প্রণাম করতে হবে। প্রতিক্রিয়া হিমন্ত বিশ্ব আঙুরলতা সত্যরঞ্জনের। তেওঁলোকে যদি তাতে কিবা এটা ঘটনা নকৰে, আমি নিজৰ পৰা কেনেকৈ বনাব পাৰিম? কাৰণ আমিতো আইনৰ মাজত আছো ন, আইন আজমল বুলি ক'লে আৰু পুলিচ জঁপিয়াই পৰাটোতো ঠিক নহয় ন, এইটো এটা নিয়মৰ মাজেদি যাব লাগিব। গোটেই অসমখনক দুভাগ কৰাৰ কথা মানসিকতা এটা তেওঁলোকে আগবাঢ়ি আহিছে, গতিকে এইটো অত্যন্ত বেয়া এটা ভৱিষ্যতৰ কাৰণে, এইটো এটা বেয়া মেছেজ এটা আগবঢ়াইছে, গতিকে তেওঁৰ নিচিনা এজন ব্যক্তিৰ পৰা আমি কেতিয়াও এইটো আশা নকৰোঁ। কিন্তু ধৰ্মক ভিত্তি কৰি যি ৰাজনীতি অসমত বা ভাৰতত বা বিশ্বত চলিছে, সেয়া না ধৰ্ম ৰক্ষাৰ ক্ষেত্ৰত হৈছে না ৰাজনীতিৰ বুলি হৈছে। শিলচৰৰ এইখন কৰ্মী সভাতেই বদৰুদ্দিন আজমলৰ আন এক বিতৰ্কিত মন্তব্য, এইবাৰ বিষয় অসুস্থ তৰুণ গগৈ। অন্তত নিৰ্বাচনলৈকে তৰুণ গগৈ জীয়াই থাকক। শত্ৰুৱেও কামনা নকৰে মৃত্যু, কিন্তু একমাত্ৰ নিৰ্বাচনী বৈতৰণী পাৰ হোৱালৈকে তৰুণ গগৈ আয়ুষ বিচৰা আজমলৰ এই বাক্যই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কংগ্ৰেছৰ শিবিৰতো। শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্যৰ ৰিপৰ্ট, প্ৰাগ নিউজ।